চীন দেশত অনুষ্ঠিত 15 বছৰ অনুৰ্ধ জুনিয়ৰ এছিয়ান বেডমিণ্টন প্ৰতিযোগিতাত দেশক প্ৰতিনিধিত্ব কৰি সোণৰ পদক অৰ্জন কৰি দেশৰ লগতে অসম তথা তিয়কলৈ গৌৰৱ কঢ়িয়াই অনা যুৱ ক্ৰীড়াবিদ বৰ্ণিল আকাশ চাংমাই আজি স্বগৃহ অৰ্থাৎ তিয়কৰ কাকজান নৰা গাঁৱত উপস্থিত হোৱাৰ লগে লগে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয়। যুৱকজনক কাকজানবাসীয়ে গায়ন বায়ন বিহু ঝুমুৰে আদৰণি জনায়। কাকজান আৰন্ধৰা নৰা কলা কৃষ্টি কেন্দ্ৰৰ আয়োজিত ৰাজহুৱা অভিনন্দন সভালৈ এক শোভাযাত্ৰা বাহিৰ কৰে উল্লাসিত জনতাই। উক্ত অনুষ্ঠানত তিয়ক বিধান পৰিষদৰ সভাপতি বিকাশ শইকীয়া, বিশিষ্ট শিক্ষাবিদ জ্যোতিপ্ৰসাদ বৰা, তিয়ক প্ৰেছ ক্লাবৰ উপদেষ্টা ঋজু কুমাৰ শইকীয়া, পূব যোৰহাট প্ৰেছ ক্লাবৰ সম্পাদক বিকাশ সন্দিক, কাকজান ক্ৰীড়া সন্থাৰ হৈ ৰূপক ৰঞ্জন শইকীয়াকে প্ৰমুখ্য কৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকি বৰ্ণিলৰ এই সফলতাৰ শলাগ লয়। ইফালে স্বগৃহত উপস্থিত হৈ যুৱ খেলুৱৈগৰাকী আৱেগিক হৈ পৰে আৰু অনাগত দিনত অলিম্পিকত পদক অৰ্জন কৰাৰ ইচ্ছা প্ৰকাশ কৰি সকলোৰে আশীৰ্বাদ বিচাৰে। মই এছিয়া জুনিয়ৰ চেম্পিয়নশ্বিপত গ'ল লৈ ভাল লাগিল আৰু মোৰ ইয়াত গাঁৱত যেনেকৈ মোক ইয়াত মানে ৱেলকামিং কৰিছে তেনেকৈ চবকে ধন্যবাদ জনাইছোঁ। আৰু মোৰ দেউতা মা মানে হোল ফেমিলি আৰু কোচেছ চবকে বহুত কষ্ট হৈছে আৰু মই এতিয়া ইয়াত ফাৰ্ষ্ট অফ অল ছিলেকশ্যন গেম আছিলে। ছিলেকশ্যন গেমত মই যেতিয়া গম পালোঁ ছিলেক্ট হোৱাৰ পিছত তাৰপিছত মোৰ প্ৰেক্টিছটো বহুত হাৰ্ড ৱৰ্ক কৰিছিলোঁ আৰু বহুত আৰু মই যেতিয়া গুৱাহাটীত কেম্প গৈছিলোঁ ভাবিছিলোঁ এছিয়াত গ'ল আনিম তেতিয়া গ'ল আনিছোঁ। ইয়াৰ পিছত নেক্সট মোৰ বেংগালুৰুত খেল আছে আণ্ডাৰ 17 আৰু ফিউচাৰত যে মই আৰু ভাল খেলোঁ আৰু বাহিৰৰ বাহিৰৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপ অলিম্পিক তেনেকৈ তাত মেডেল লৈ পেলাই আৰু ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰিবলৈ মোৰ এটাই সপোন আছে কি অলিম্পিকত গ'ল্ড লৈ আনিবলৈ অলিম্পিকত গ'ল্ড আনিম। পিছে বেডমিণ্টন এছ'চিয়েশ্যন অফ ইণ্ডিয়াৰ মোৰ যেনেকৈ ইয়াত তালিম লৈছিলোঁ চব খৰচা গভৰ্ণমেণ্টে দিছিলে চব মানে যিমান খোৱা বোৱা চব মানে বেডমিণ্টন এছ'চিয়েশ্যন অফ ইণ্ডিয়াই দিছিলে। তাৰপৰা মোৰ ষ্টেডিয়ামটো ইমান ভাল মানে কোৰ্ট লাইটছ তেনেকুৱা ইমান ভাল নাই আৰু ভাবিছোঁ চৰকাৰে কিবা এটা দি ভাল কৰিব।